বিৰাট ভাল লাগে আৰু গোটেই লোৱাৰ আসাম চাইডটোত মানে এটা বিশেষত্ব আছে, তেওঁলোকে নাটকবিলাক চাই ভাল পায়, মানে খুব ৰুচি মানুহৰ নাটক চোৱাটো এটা সাংঘাতিক চখ। তো এইবিলাক জেগাত নাটক কৰিলে আমাৰ বিৰাট ভাল লাগে, আৰু নাটকটো এনেকুৱা বস্তু আমিতো অভিনয় কৰি ভাল পাওঁ আৰু য'তে দৰ্শক পাওঁ, যি দৰ্শকে নাটক চাই ভাল পায় তাত নাটক কৰি ভাল লাগে, গতিকে নলবাৰী সুকীয়া গতিকে খুবেই ভাল লাগে, খুব আশাবাদী মই নাটকখন তেওঁলোকে ভালকৈ চাব। আৰু আমিও বৰ সগৌৰৱে ক'ব পাৰোঁ যে আমাৰ এই বছৰৰ তিনিওখন নাটক আমাৰ ভাল, এনেকুৱা কোনো এটা ঠাই নাই য'ত তিনিখন নাটকৰ কোনোবা এখন নাটক বোলে দৰ্শকে বেয়া পাইছে, তিনিওখন নাটক ভাল পাইছে ভিন্ন সোৱাদত, তিনিজন লেখকৰ নাটক, গতিকে নাট্যকাৰৰ নাটক বিৰাট ভাল পায় মানুহে। ছ'চিয়েল মিডিয়াত এটা কথা ভাইৰেল হৈছে যে অহা বছৰৰ পৰা ৰবি শৰ্মাই মঞ্চত অভিনয় নকৰে। নাই, মোৰ ইচ্ছা এইটো যে মই এতিয়া চিনেমাৰ কাম কৰিবলৈ আগ্ৰহী আৰু চিনেমা প্ৰায় এতিয়ালৈকে মোৰ 6-7খনমান ছবি গোট খাইছে, গতিকে সেইকেইখন কৰোঁতেই মোৰ 7টা বছৰ গুচি যাব, 6-7 বছৰ। গতিকে ছবিৰ কাম কৰিব লাগে আৰু অলপমান নিয়মত চলিব লাগে, আমাৰ এতিয়া বয়স হৈছে লাহে লাহে, আমি যদি অলপমান নিয়মত নচলোঁ আমি নিজৰ শৰীৰটো ভালকৈ ৰাখিব নোৱাৰিম, গতিকে সেইটোৰ ক্ষেত্ৰত থিয়েটাৰ ব্যতিক্ৰমী, ৰাতি গোটেই ৰাতিটো আমি সাৰে থাকোঁ, দিনটো শুওঁ, এনেকৈ হ'লে স্বাস্থ্য ভালে নাথাকিব, গতিকে মোৰ ইচ্ছা যে মই আৰু অহাবছৰৰ পৰা নাথাকোঁ, গতিকে ভ্ৰাম্যমান মিছ কৰিম, বিৰাট মনত পৰিব আৰু মানুহৰ লগত ভাল হয়। মঞ্চত যিবিলাক দৰ্শক তেখেতসকল পুনৰে আপোনাক মঞ্চত বিচাৰে, তেওঁলোকে থিয়েটাৰ নাটক চিনেমা চাব, এইবাৰ চিনেমাও চাইছে, কাৰণ প্ৰত্যেকখন মঞ্চত য'ত য'ত গৈছোঁ আমি তাতেই ৰঘুপতিৰ মই সঁহাৰি আজিও পাই আছোঁ, আজিও সকলোৱে আহি ফটো তুলিব আহে, নাটক শেষ কৰাৰ পিছত প্ৰায় 1.5 ঘণ্টা 2 ঘণ্টালৈকে মই ফটো তোলোঁ মানুহখিনিৰ লগত, তেওঁলোকে আহি সদায় ৰঘুপতিৰ কথাই কয়, গতিকে এইখিনি দৰ্শক ভিন্ন নহয় আচলতে, খুব বেছি ক'ৰবাত গৃহিণীকেইগৰাকীমান যাব নোৱাৰে ঘৰৰ দায়িত্ব এৰি যদি তাত হল নাথাকে এই অঞ্চলটোত, কিন্তু তাৰ বাহিৰে বাকী মানুহখিনি চাইছে এই ছবি ৰঘুপতিৰ ধুনীয়া এটা সাফল্য হৈছে। হয়, তাৰপিছত যিবিলাক চিনেমা ৰিলিজ হৈছে ৰাইজে আঁকলি লৈ ৰাইজে কি ক'ব, এইটোতো আপোনাৰ বিভিন্ন কাৰণত চিনেমা নচলাৰ বিভিন্ন কাৰণ থাকে, এইবিলাক আমি আটাই জানো কাৰণবিলাক কি কি, কিন্তু মূলতঃ কথাটো এইটো যে এইটোৱে চিনেমা বনোৱাটোৱে আচলতে তাত বিৰাট ডাঙৰ জোৱা, আমি যেতিয়া চিনেমাখন কৰে তেতিয়া প্ৰযোজকে সেই জোৱাটো খেলে আচলতে, যে যদি পাই যায় তেওঁ ভাল পাই যাব পইচা, আৰু যদি নহয় চ' নচলিব পাৰে চলিব, কিন্তু আমাৰ দায়িত্ব এইটো যে শিল্পী হিচাপে যে আমি আমাৰ ব্যক্তিগত জীৱনটো এনেকুৱাকৈ ৰাখোঁ যাতে মানুহখিনিয়ে সংলাপবোৰ যেতিয়া আমি ক'ম তাত যে সদায় ভাল হৈ চলিব লাগে, মাইকী মানুহক সন্মান কৰিব লাগে, সেইবিলাক কথা যদি কওঁতে মই ঘৰত যদি মোৰ পৰিবাৰক যদি পিটোঁ তেতিয়াহ'লে সেইটো সামঞ্জস্য নাথাকিব, গতিকে সেইটো গ্ৰহণযোগ্য নহয়, গতিকে গ্ৰহণযোগ্য হ'বলৈ হ'লে ব্যক্তিগত জীৱনো নিকা হৈ থাকিব লাগিব আৰু কেমেৰাৰ সন্মুখৰ ছবিখনো নিকা হৈ থাকিব লাগিব, সেইটো যদি হৈ থাকে আপুনি দেখিব ভাত খোৱা জাতি যিমানকেইটা আছে এতিয়া তামিল তেলেগু ইণ্ডাষ্ট্ৰী, আমাৰ অসমীয়া ইণ্ডাষ্ট্ৰী, এইবিলাক পটেঞ্চিয়েল থকা ইণ্ডাষ্ট্ৰী, আমি আটাই ভাল কৰিব পাৰিম। বহুত অভিনেতা অভিনেত্ৰী বিতৰ্কৰ মাজত চলে, কিন্তু ৰবি শৰ্মা কোনো ধৰণৰ বিতৰ্ক নাই, সেইটোত কি কয়? বিতৰ্ক অন্য নহয়, বিতৰ্ক হৈছে আপোনাৰ জীৱন যাপন শৈলী, মই যিধৰণে চলোঁ মই তাতে মোৰ কণ্ট্ৰভাৰ্চিয়েল ষ্টেটমেণ্ট একো নাথাকে বা কণ্ট্ৰাডিক্টৰী ষ্টেটমেণ্ট একো নাই, যোৱা বছৰ যোৱাকালি যিটো কথা কৈছিলোঁ আজিও আৰু অহাকালি আৰু 10টা বছৰ পিছতো একেটা কথাই ক'ম মোটামুটি, এতিয়া সলনি হোৱাৰ ভিতৰততো ধৰক ৰাইজেও মেণ্ডেট সলনি কৰে, এই বছৰ তেওঁলোকে কংগ্ৰেছক জিকালে 5 বছৰ পিছত বিজেপিক জিকা, তাৰপিছত আকৌ এজেপিক জিকাব, তো সেইটো মেণ্ডেট সলনি হয়, কিন্তু আদাৰৱাইজ এনেই থট প্ৰচেছ চিন্তাধাৰা বা আপোনাৰ ব্যক্তিগত যিবোৰ হেৰি প্ৰিন্সিপলছ লৈ আমি চলোঁ সেইবিলাকৰ সাল সলনি হ'ব নালাগে, নহ'লে ভাল, নিজৰ কাৰণে সুবিধা হয় আচলতে, কিমান মনত ৰাখিব কাক কি কৈছিলোঁ। ভৱিষ্যতৰ পৰিক্ৰমা কি আছে? ছবি কৰিম, সাংস্কৃতিক ক্ষেত্ৰখনত কাম কৰিম, মই আগতেও কৈছোঁ যে ঈশ্বৰৰ ওচৰত মই সদায় কৃতজ্ঞ, বৰ্ষকাৰ্যৰ ওচৰত মই কৃতজ্ঞ, এইকাৰণে যে মই এনেকুৱা এটা পেচা পাইছোঁ যিটো পেচাৰ মাধ্যমেৰে মই আজি ইতিহাসৰ এটা অংশ, গতিকে মোৰ জীৱনত যি প্ৰাপ্য আছিলে মই সেয়া পালোঁ বুলি ভাবিছোঁ, মোৰ হৈ গ'ল, গতিকে এতিয়া মই যিখিনি পাম চব বোনাছ, গতিকে বোনাছটোৰ কাৰণে আপ্ৰাণ চেষ্টা কৰিম, গতিকে ভাল ভাল ছবি দি যাম, ছবিবোৰ সংৰক্ষণ হ'ব, আজিৰ পৰা 10-20 বছৰ পাছত আমাৰ পিছৰ প্ৰজন্মৰ ল'ৰা ছোৱালী ছবিখন চাই ধন্যবাদ ক'ব যে য়েছ সেইখিনি সময়ত তেওঁ ভাল ছবি কৰি আছে। ৰঘুপতিৰ সফলতাৰ পিছত ৰঘুপতিটোক লৈ চৰ্চা হৈছে ৰঘুপতিটো আমিতো কৰিম বুলি পৰিকল্পনা আছেই, বাৰু ছিকুৱেল এখন ওলাবই, ৰঘুপতিটোৱে হয় নে কি হয় নাম মই নাজানো, কিন্তু ছিকুৱেল এখনটো ওলাবই, গতিকে তাৰ পৰিকল্পনা এতিয়া মই লাহেকৈ নাটকবিলাক আমাৰ ঠাণ্ডা দিন আহিছে এতিয়া নাটকবিলাকৰ কষ্টটো অলপ কমিছিল, শাৰীৰিক পৰিশ্ৰমটো, এতিয়া মই স্ক্ৰিপ্টত বহিম, স্ক্ৰিপ্টত বহি ঈশ্বৰে চব ঠিকে থাকে ৰাখিলে অহা বছৰ ছেপ্টেম্বৰ মানৰ পৰা আমি শ্বুটিং আৰম্ভ কৰিম, থিয়েটাৰৰ পৰা ওলাই গৈ অলপ ৰেষ্ট লৈ নিজৰ শৰীৰটো অলপ ঠিক ঠাক কৰি লৈ প্ৰিপেৰেশ্যন কি লাগে শ্বুটিঙৰ কাৰণে সেইখিনি কৰি গৈ ছেপ্টেম্বৰ যদি শ্বুটিং কৰোঁ তেতিয়াহ'লে 2025 মাৰ্চ-এপ্ৰিল মানত আমি চিনেমা এৰি দিব পাৰিব লাগে। ৰবি শৰ্মা নিজে পৰিচালনা কৰা কিবা প্ৰযোজনা কৰে, প্ৰযোজনা আমি আমাৰ নিজৰ পিনৰ পৰাই কৰিবলৈ চেষ্টা কৰিম, বা আমি ফাইনেন্সাৰ্ছ লওঁ, কাৰণ দেখা গৈছে যে আমাৰ যিখিনি কলাকুশলী বা হেৰি অভিনেতা অভিনেত্ৰী তেওঁলোকৰ পাৰিশ্ৰমিকটো খুব কম থাকে, সেইটো এতিয়া বঢ়াবৰ সময় হ'ব, ইণ্ডাষ্ট্ৰী কৰিবলৈ হ'লে
সিনেমা হলৰ সম্মুখত থকা পাণ্ডুকামখন লাভ মানে লাভ কৰিব পাৰিব লাগিব সেই বিশেষ কেটা দিনত যেতিয়া সিনেমা হলত চলি থাকে তেতিয়া সেই ধৰণৰ যদি ব্যৱহাৰ হয় তেতিয়া এটা সম্পূৰ্ণ ৰূপে এটা উদ্যোগ বুলি আমি ক'ব পাৰিম সগৰভাৱে আৰু সেই উদ্যোগটো হ'ব লাগিলে আমাৰ আটাইৰে কণ্ট্ৰিবিউচন ছবি গৃহ ভাল ভাল ছবি গৃহ এতিয়াও বন্ধ হৈ আছে হয় সেইবিলাকৰ কিবা পৰিকল্পনা আছে চৰকাৰে অলৰেডি প্ৰতিশ্ৰুতি দিছে এতিয়া তেওঁলোকে কিমান দূৰ আগবাঢ়িছে কি কৰিছে মই এতিয়া ফলাপ ৰাখিব পৰা নাই কিন্তু লাষ্ট মই জনামতে তেওঁলোকে পুৰণি হল কেইটামান ৰেনোভেশ্যনৰ কাৰণে চিন্তা কৰি আছিলে নতুন হল কেইটামানৰ পাৰ্মিশ্যনৰ কথা চিন্তা কৰি আছিলে সেইখিনিলৈকে মই জানো আৰু সক্ৰিয়ভাৱে মই ৰাজনীতিত নাই যিহেতু গতিকে মই বৰ বিশেষ গম নাপাওঁ ডাইৰেক্টলি বা আমাৰ ফিল্ম ফেটাৰ্নিটি অসমৰ যিখিনি হেৰি মেম্বাৰ্ছ যিখিনি এক্সিকিউটিভ বডিত আছে তেওঁলোকে কি কৰিছে মই এতিয়া গম নাপাওঁ তেওঁলোকৰ যোগাযোগটো নাই মই যিহেতু থিয়েটাৰত সোমাই গ'লোঁ গতিকে ইয়াৰ পৰা গৈ মানে কিবা এটা প্লেনিং চলি আছিলে তেওঁলোকে কৰক তেওঁলোকে হলত কাৰণ হল এটা হোৱাৰ লগে লগে চিনেমাৰ প্ৰতি আগ্ৰহী দৰ্শকৰ চোৱাৰ হেৰিটো বাঢ়িব কাৰণ তেওঁলোকে ঘৰৰ ওচৰত যদি পায় তেতিয়াহ'লে কম খৰচত তেওঁলোকে অহা যোৱা যাতায়াতৰ খৰচটো কমি অকল টিকেটৰ মূল্যত যদি তেওঁলোকে চিনেমাখন চাব পাব নহ'লে এতিয়া আপোনাৰ নলবাৰীৰ দৰ্শকে হয় পাঠশালাত চাব লাগিব নহয় ৰঙিয়ালৈ আহিব লাগিব গতিকে সেইটো কৰোঁতে তেওঁলোকৰ প্ৰায় আধা দিন সময় নষ্ট হয় আৰু তেওঁলোকৰ গাড়ী ভাড়া বাছ ভাড়া বহুত টকা খৰচ হয় সেইটোৰ কাৰণেও বহুত মানুহ নহাকৈ নাথাকে মানে বহুত বিশিষ্ট ব্যক্তিৰ এটাই প্ৰশ্ন যে ৰঘুপতি সাফল্য হ'ল ভালত ইনকাম কৰিলে কিন্তু ৰাঘৱে কৰিব পৰা নাই এইটোত আপুনি কি কয় ক্ষেত্ৰত মই সেইটো ব্যক্তিগত বহুত চিনেমা আছে তেনেকুৱা আৰু বহুত চিনেমা যিয়ে বঁটা পাইছে বিশ্বৰ দৰবাৰত তেওঁলোকেও মানে সফলতা পোৱা নাই ব্যৱসায়িক দিশত সেইটোতো বাৰু ভাগ্যৰ কথা কিন্তু কথা হৈছে ছবি এখন চলাৰ মূলতে কিন্তু দৰ্শক ৰাইজ আৰু দৰ্শক ৰাইজৰ সেই মৰম আশীৰ্বাদটো লাগিব সেইটো মূল কথা অভিনেতা হিচাপত আপুনি কি নিজকে সৰ্বসৰ্বা বুলি ভাবে নে ৰাইজৰ সৰ্বা কোনো নাই মই ইয়াৰ পৰা গ্ৰীণ ৰুম পামগৈ নাই তাৰো গেৰেণ্টি মোৰ ওচৰত নাই মই আজি ৰাতি ভাত সাজ খাবলৈ পাম নাপাম তাৰো গেৰেণ্টি নাই গতিকে সৰ্বসৰ্বা কোন আছে বা যদি নাম দি লৈছে নিজৰ সেইটো বেলেগ কথা কিন্তু আদাৰৱাইজ এনে সৰ্বসৰ্বা বহুত অভিনেতা বা অভিনেত্ৰীয়ে যিকোনো মন্তব্য কৰি বিতৰ্কৰ সৃষ্টি কৰে এই ক্ষেত্ৰত আপুনি মন্তব্য কৰিলে টেক্স দিব নালাগে গতিকে সেইটো যিকোনো মানুহে কৰিব পাৰে সেইটো কৰক তেওঁলোকে তাত কোনো আপত্তি নাই কিন্তু ফলাফল তেওঁলোকে নিজে ভোগে আৰু মই ভাবোঁ যে সেইটো মন্তব্যৰ কোনো দাম নাই যিটো মন্তব্য আগদিনাখন কৰি পিছদিনা ক্ষমা খুজিবলগীয়া ক্ষমা নোখোজাকৈ থাকিব পৰাটোহে প্ৰকৃত মন্তব্য কাৰণ মোৰো আজি বহুত ডাঙৰ ডাঙৰ মানুহৰ এগেইনষ্টত খোজ থাকিব পাৰে কিন্তু ক'বলৈ মোকতো কোনোবা এখন মঞ্চ দিব লাগিব সকলোৰেতো মাত নাথাকে সকলোৰে কথা নাথাকে গতিকে মই ভাবোঁ যে ঈশ্বৰে আমাক এনেকুৱা এটা স্থান দিছে য'ত আজি 25টা কেমেৰা মোৰ ফালে টোৱাই থাকে 20টা লাইট মোৰ ওপৰত থাকে গতিকে মই যদি ৰাইজৰ কণ্ঠ হৈ চলিব পাৰোঁ তেতিয়াহে আচলতে শিল্পী হিচাপে মই মোক নিজকে পৰিচয় দিব পাৰিম বা অসমীয়া চিনেমাৰ প্ৰতি আগ্ৰহ হ'লে আপুনি দৰ্শক ৰাইজক কি আহ্বান জনাব মই এইটো এটাই কথা ক'ম যে ছবি উদ্যোগটোক আপোনালোকৰ মৰম লাগে কিন্তু তাৰ লগতে এইটো এটা পৰস্পৰে পৰস্পৰক দিয়া বস্তুৰ নিচিনা অথবা এটা আদান প্ৰদান থাকে যে ময়ো দায়িত্বশীল চিনেমা বনাব লাগিব য'ত তেওঁলোকে ল'ৰা ছোৱালীখিনি আজি মোৰ ছবিখন চাই ল'ৰা ছোৱালীয়ে ACS অফিচাৰ হ'ম বুলি ভাবিছে সেইটো মোৰ কাৰণে এটা এচিভমেণ্ট মোৰ চিনেমাখন চাই ল'ৰা ছোৱালীয়ে বডি বনাম বুলি ভাবিছে এক ডেৰ বছৰীয়া ল'ৰা ছোৱালীৰ পৰা আৰম্ভ কৰি তেওঁলোকে ভাবি আহিলে মোক লগ ধৰি পেলাই মাক বাপেকে কয় আপুনি এবাৰ কৈ দিবচোন গাখীৰটো খাবৰ কাৰণে মই কোনো নাখায়হি মই এতিয়া কওঁ যে মই ৰঘুপতিয়ে কৈছোঁ তোমাক তুমি গাখীৰ খাবা তোমাৰ মোৰ নিচিনা বডি হৈ যাব কাম এইটো যে নতুন প্ৰজন্মৰ যে কাম চলিছে যে এই যে আণ্ডাৰ ৱৰ্ক নতুন প্ৰজন্ম সেইটো আচলতে আমাৰ কাম গতিকে মোৰ ছবিখনে সেইটো বস্তু দিছে তেওঁলোকে সপোন দিছে মাক দেউতাকক আশা দিছে যে মোৰ ল'ৰাটো এতিয়া ACS অফিচাৰ হ'ম বুলি ভাবিব পাৰে গতিকে সেইধৰণে যদি ছবি এখন কৰোঁ দায়িত্বশীলভাৱে দৰ্শকে যে চাবলৈ আহিব তাত ঘৰে ঘৰে নিমন্ত্ৰণ দিয়াৰ কোনো প্ৰয়োজন নাই ঘৰে ঘৰে নিমন্ত্ৰণ দিয়াৰ কোনো প্ৰয়োজনেই নাই কাৰণ ছবিৰ নিজা পদ্ধতি আছে প্ৰচাৰৰ সেই পদ্ধতি প্ৰচাৰৰ বাদ দি নতুনকৈ এটা এটা শৈলী উলিয়াই অৱশেষত দেখোন মই ঘৰে ঘৰে গৈ শৰণাপন্ন হ'ব লাগিব সেইটো নহ'ব নহয় সম্ভৱ নহয় মোৰ সময় নাই মই এখন চিনেমাৰ পিছত যদি গোটেই বছৰটো দি দিওঁ আৰু এখন চিনেমাৰ পৰিকল্পনা কেতিয়া কৰিম তাৰ প্ৰস্তুতি কেতিয়া কৰিম গতিকে দৰ্শক ৰাইজৰ মৰম সেইখিনিলৈকে থাকিব যেতিয়া ব্যক্তিগতভাৱে তেওঁলোকে মোক বিশ্বাসযোগ্য পাব যেতিয়া ব্যক্তিগতভাৱে তেওঁলোকে যেতিয়া চিনেমা হললৈ গৈ তেওঁলোকে কষ্টৰে উপাৰ্জন কৰা টকা দি তাৰ বিনিময়ত তেওঁলোকে যিখিনি এণ্টাৰটেইনমেণ্ট লাগে তেওঁলোকে পাইছোঁ বুলি ভাবিব তেওঁলোকে এনেও মৰম কৰিব ইয়াত আৰু বৰ বিশেষ আদান প্ৰদান আৰু এটা কথা শুনিছিলোঁ যে ৰবি শৰ্মাৰ পৰৱৰ্তী ছবিবিলাকত যুৱ প্ৰজন্ম বা নতুন প্ৰজন্মৰ সুবিধা পাব নতুন প্ৰজন্মৰ সুবিধা পাবই লাগিব কাৰণ কিয় এতিয়া নতুন প্ৰজন্মই এটা নতুন যিখিনি ল'ৰা ছোৱালীয়ে কাম শিকি আছে তেওঁলোকে কাম কৰি থকা নাই আৰু যিহেতু তেওঁলোকে কৰি থকা নাই গতিকে তেওঁলোকে পঢ়া শুনা কৰিবলৈ সময় পাইছে আৰু আপগ্ৰেডেশ্যন বুলি ক'লে আপোনালোকে আটাই জানে যে ছফ্টৱেৰ এটা আপগ্ৰেড কৰিবলৈ হ'লেও তাৰ আপগ্ৰেডেশ্যন মেইন হেৰিৰ পৰা লাগে তেওঁলোকৰ বেক এণ্ডৰ পৰা লাগে বেক এণ্ড ছাপৰ্টৰ পৰা তেওঁলোকে এটা নতুন আপগ্ৰেড কৰিব তাৰপিছতে আমি আপগ্ৰেড কৰিব পাৰোঁ গতিকে দৰ্শকক আপগ্ৰেড কৰিবলৈ হ'লে আমি মনোৱা মানুহখিনিও আপগ্ৰেডেড হ'ব লাগিব গতিকে আপগ্ৰেড সিয়ে কৰিবলৈ সময় পাব যিয়ে কাম কৰি থকা নাই বৰ্তমান গতিকে নতুন নতুন প্ৰজন্মৰ ল'ৰা ছোৱালী যিয়ে
যে এটা ধৰণৰ টিমৰ লগত কাম কৰি ভাল পায় যে এই ধৰণৰ শৈলী সিনেমা বনাই ভাল পায় তেওঁলোকৰ কাম কৰাটো আমাৰ কাৰণে বিৰাট ডাঙৰ আৰু আমাৰ নিজৰ আপগ্ৰেডেশ্যন হয় কাৰণ এতিয়া ৰঘুপতিখন কৰোঁতে মই মোৰ মতেৰে কৰোৱা নাই মই তেওঁলোকৰ মতে কৈছোঁ গতিকে তাত মানুহে মোক আৰু অলপ আপগ্ৰেডেড ভাৰ্চন লাগে নহ'লে তেওঁলোকে মই নাইণ্টিজৰ হিৰো মোক নাইণ্টিজত দেখা পাই থাকিলে তো নাইণ্টিজত কেনেকুৱা আছিল নাইণ্টিজৰ চিনেমাৰ ফ্লেভাৰ থাকিলে কিন্তু মোৰ চিনেমাখনৰ নাইণ্টিজৰ ফ্লেভাৰটো নাই কাৰণ এতিয়াৰ ল'ৰা ছোৱালীৰ ফ্লেভাৰ মতে মই কাম কৰিছোঁ মোৰ কষ্ট হৈছে মই দৌৰিবলগীয়া হৈছে বেছি কিন্তু দৌৰিছোঁ আৰু সেইটোৱে মোৰ কাম সেইটোৱে কৰি যাওঁ মই মোৰ কৃতজ্ঞতা জ্ঞাপন কৰা বেলেগ কোনো উপায় নাই নিজকে ফিট ৰাখিছোঁ নিজকে ভালকৈ ৰাখিছোঁ ডেইলি আবেলি মদ খাবলৈ নবহি অটমিল খাই পেলাই এক্সাৰচাইজ কৰি কাম কৰি থাকোঁ সেইটোৱে মোৰ কৃতজ্ঞতা প্ৰকাশ কৰাৰ তৰিকা